নমস্কাৰ বন্ধু বান্ধৱী সকল, প্ৰথমে মই অসমীয়া ৰাশিফল চেনেলত আপোনাক স্বাগতম জনালোঁ। ডেইলি ৰাশিফলৰ বাবে এই চেনেলটোক ছাবস্ক্রাইব কৰক। আজি মই এই ভিডিঅ'টোত ক'ম ধনু ৰাশিৰ 2022 বৰ্ষৰ ৰাশিফল। ধনু ৰাশিৰ লোকসকলৰ কাৰণে 2022 বৰ্ষত বিশেষ কৰি অৰ্থনৈতিক অনুকূল দেখা যায়। 2022 বৰ্ষৰ প্ৰথমত অৰ্থাৎ জানুৱাৰীত মঙ্গল গ্ৰহৰ আপোনাৰ নিজৰ ৰাশিত গোচৰ আপোনাক অৰ্থ সম্পৰ্কিত সমস্ত বিষয়ৰ এটা শক্তিশালী অৱস্থান পোৱাত সহায় কৰিব। শিক্ষাৰ ফালেও 2022 বৰ্ষৰ প্ৰথমত ধনু ৰাশিৰ শিক্ষাৰ্থীৰ কাৰণে অনুকূল হ'ব। তাৰপিছত ফেব্ৰুৱাৰীৰ পৰা জুন পৰ্যন্ত আপুনি আপোনাৰ কঠোৰ পৰিশ্ৰম অনুযায়ী ফলাফল পাব। যদিও এই বছৰত আৰম্ভত ধনু ৰাশিত মঙ্গল গ্ৰহৰ গোচৰ কাৰণে বহুত ধনু ৰাশি লোকসকলৰ মানসিক চিন্তা আৰু চাপৰ কাৰণ হ'ব। ইয়াৰ লগত মঙ্গলৰ আপোনাৰ সপ্তম ভাগত দৃষ্টি পাৰিবাৰিক জীৱনতো কিছু মতভেদ উৎপন্ন কৰিব পাৰে। এইবাৰ যদি দেখা যায় আপোনাৰ বিবাহিত জীৱন আৰু প্ৰেমৰ জীৱন সম্পৰ্কে, তেনেহ'লে জানুৱাৰীত সূৰ্যদেৱৰ কৰ্মফলদাতা শনিৰ লগত মকৰ ৰাশিৰ মিলন আপোনাৰ আৰু আপোনাৰ লগৰীয়াৰ মাজত বহুত ধৰণৰ সমীক্ষা আৰু ভুল বুজাবুজি হ'ব পাৰে। জুনৰ পৰা 20 জুলাই পৰ্যন্ত আপোনাৰ বিবাহিত জীৱনত বহুত ডাঙৰ পৰিৱৰ্তন হ'ব আৰু আপোনাক 2022 বৰ্ষৰ শেষ পৰ্যায়ত আপোনাৰ বিবাহিত জীৱনৰ আনন্দ মন খুলি উপভোগ কৰা দেখা যায়। কিয়নো এই সময় গুৰু বৃহস্পতি আপোনাৰ ৰাশিৰ পৰা চতুৰ্থ ভাগত বিৰাজমান হ'ব। আপুনি যদি এই 2022 বৰ্ষত আপোনাৰ কামৰ সম্পৰ্কত সতৰ্ক আৰু ব্যৱহাৰিক হয়, তেনেহ'লে আপুনি আপোনাৰ লক্ষ্য অৰ্জনত সফল হ'ব পাৰে। আৰ্থিক স্থিতিলৈ কথা ক'ব গ'লে ধনু ৰাশিৰ লোকসকলৰ আৰ্থিক স্তৰত প্ৰতিটো সিদ্ধান্ত খুব সাৱধানে লোৱা প্ৰয়োজন, অন্যথা এওঁলোক আৰ্থিকভাৱে দুৰ্বল হৈ যাব পাৰে। মে আৰু অক্টোবৰ মাহত আপোনাৰ কাৰণে উপকাৰী হ'ব পাৰে, কাৰণ এই সময় আপুনি প্ৰকল্পৰ মাজত ইতিবাচক ফলাফল পাব পাৰে। এই বছৰ কেৰিয়াৰৰ দৃষ্টিকোণৰ পৰা আপোনাৰ কৰ্মজীৱনৰ ক্ষেত্ৰত আপোনাক কঠোৰ পৰিশ্ৰম কৰিব লগা হ'ব পাৰে, আৰু আৰ্থিক দৃষ্টিকোণৰ পৰা এই বছৰটো আপোনাৰ কাৰণে ইতিবাচক হ'ব পাৰে। এই বছৰ আপোনাৰ বহুত ভ্ৰমণ কৰিব লগা হ'ব পাৰে। গ্ৰহৰ স্থিতি আপোনাৰ কাৰণে অনুকূল হ'ব পাৰে। এই 2022 বৰ্ষত আপোনাক সম্পূৰ্ণ শক্তি আৰু উৎসাহৰ লগত সামাজিক আৰু ধৰ্মীয় কামত অংশগ্ৰহণ কৰা দেখা যায়। 2022 বৰ্ষত ধনু ৰাশিৰ ভৱিষ্যৱাণীৰ অনুযায়ী এই বছৰত আপুনি আপোনাৰ যোৱা বছৰৰ পৰিশ্ৰমৰ ফলো পাব পাৰে। 2022 বৰ্ষত ধনু ৰাশিৰ ভৱিষ্যৱাণী অনুযায়ী উন্নতিৰ সম্ভাৱনা আছে আৰু আপোনাৰ দৰমহা বাঢ়িব পাৰে। আগষ্ট আৰু ছেপ্টেম্বৰৰ মাহবিলাকত আপোনাৰ সম্পৰ্কত শক্তিশালী কৰাৰ কাৰণে এইটো এটা ভাল সময় হিচাপে প্ৰমাণিত হ'ব। আপুনি যদি গোটেই বছৰ আপোনাৰ খৰচৰ ওপৰত নজৰ ৰাখে, তেনেহ'লে এই সময় আপোনাৰ আৰ্থিক অৱস্থা ভাল থকাৰ সম্ভাৱনা আছে।